নমস্কাৰ, মই অনুপম চক্ৰৱৰ্তী। আপোনালোকে চাই আছে টাইম এইট। সমগ্ৰ অসমত যোৱা 12 ঘণ্টা জুৰি এতিয়া খালিস্তানী চৰ্চা, খালিস্তানী সন্ত্ৰাসবাদ সম্পৰ্কত ব্যাপক চৰ্চা ইতিমধ্যে আৰম্ভ হৈছে। আৰু এই চৰ্চা কিয় আৰম্ভ হৈছে সেয়া আপোনালোকৰ অৱগত। সমগ্ৰ কথা বতৰা পাঞ্জাবৰ লগত অসমৰ কি কানেকশ্যন, সমগ্ৰ কথা বতৰা আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। পোনপ্ৰথমে মই স্ক্ৰীণত আপোনালোকক সমগ্ৰ কথা বতৰাখিনি দেখুৱাই ল'ব বিচাৰিছোঁ তথ্য সহকাৰে। অসমত খালিস্তানী, অসমত খালিস্তানী কিয়, কিয় অসমত খালিস্তানী প্ৰসংগ আহিছে। মহাৰাষ্ট্ৰৰ একনাথ শিন্দেৰ বাহিনী ৰেডিছন ব্লুত থকাৰ কাহিনী আপোনালোকৰ নিশ্চয় মনত আছে। শিন্দেৰ চৰকাৰ গঠন কৰিবলৈ অসমত থিতা পেলোৱাই শ্ৰেষ্ঠ বুলি সেই সময়ত ভবা হৈছিল আৰু এক হাহাকাৰ পৰিস্থিতি ৰাষ্ট্ৰজুৰি সকলো টিভি চেনেল ইয়ালৈ আহিছিল আৰু সেয়াই সত্য হৈছিল। অৱশেষত সেয়াই সত্য হৈছিল। অসমত থাকিয়েই মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী হ'ল একনাথ শিন্দে, যাৰ কাৰণে সমগ্ৰ ৰাষ্ট্ৰজুৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নাম চাৰিওফালে সন্মুখলৈ আহিছিল, সাংঘাতিকভাৱে চৰ্চা হৈছিল। আৰু এতিয়া এই মুহূৰ্তত কি হৈছে মই আকৌ এবাৰ স্ক্ৰীণত দেখুৱাইছোঁ। চাৰিজনকৈ খালিস্তানীক পাঞ্জাবৰ পৰা বিশেষ বিমানেৰে লৈ অহা হ'ল অসমলৈ। অসমত খালিস্তানী, সুৰক্ষিত অসম ডিব্ৰুগড়ত ৰাখিলে চাৰি খালিস্তানীক, সুৰক্ষিত অসম সন্ত্ৰাসবাদীক সুৰক্ষিতভাৱে ৰাখিবলৈ অসম সুৰক্ষিত বুলি ভবা হৈছে। অমৃতপাল সিং আহিছেনে নাই এই প্ৰশ্ন এতিয়া ৰাষ্ট্ৰজুৰি। কোন অমৃতপাল সিং, খালিস্তানীৰ কোন পৃষ্ঠপোষক? কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক মৃত্যুৰ ভাবুকি দিছিল অমৃতপাল সিঙে বুলি অভিযোগ উত্থাপন হয়। এতিয়াও গ্ৰেপ্তাৰ হোৱা নাই অমৃতপাল সিং। আমাৰ হাতত পৰা তথ্যমতে এই পৰ্যন্ত গ্ৰেপ্তাৰ হোৱা নাই অমৃতপাল সিং। অমৃতপাল গ্ৰেপ্তাৰ হোৱাৰ লগে লগে পাঞ্জাবত হিংসাত্মক প্ৰতিবাদ হোৱাৰ সম্ভাৱনা আছে। সেইবাবে কেন্দ্ৰীয়, ইয়াৰ পূৰ্বেই কঠোৰ হৈছে কেন্দ্ৰীয় চৰকাৰ, কেন্দ্ৰীয় গৃহ দপ্তৰে সন্মুখৰ পৰা ইয়াক পৰ্যবেক্ষণ কৰি আছে এই সমগ্ৰ বিষয়টোত। অমৃতপাল সিঙকো অসমৰ এক বিশেষ অঞ্চলত বন্দী কৰি ৰখাৰ পৰিকল্পনা ইতিমধ্যে কেন্দ্ৰীয় গৃহ দপ্তৰে গ্ৰহণ কৰিছে। ইতিমধ্যে ৰাষ্ট্ৰজুৰি অসমত খালিস্তানীৰ খবৰ দ্বাৰে দ্বাৰে বিয়পিছে। সমগ্ৰ ৰাষ্ট্ৰৰ টিভি চেনেল অসমলৈ গমন কৰিছে। খালিস্তানী সন্ত্ৰাসবাদীক অসমলৈ আনি আকৌ এবাৰ ৰাষ্ট্ৰজুৰি চৰ্চাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ইতিমধ্যে ৰাষ্ট্ৰজুৰি টিভি চেনেল, বাতৰি কাকতৰ সকলো সাংবাদিকে আহি গুৱাহাটীত ভিৰ কৰিছে। আজি ডিব্ৰুগড়লৈ ৰাওনা হৈছে বহুত, কাৰণ ডিব্ৰুগড়ত চাৰি খালিস্তানীক ইতিমধ্যে তালৈ নিয়া হৈছে। এতিয়া মুখ্য যি পৃষ্ঠপোষক, খালিস্তানৰ মুখ্য যি পৃষ্ঠপোষক অমৃতপাল সিং, তেওঁ গ্ৰেপ্তাৰ হোৱা নাই, কিন্তু গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা প্ৰবল হৈ উঠিছে। আৰু তেওঁ গ্ৰেপ্তাৰ হোৱাৰ লগে লগে পাঞ্জাবত হিংসাত্মক ঘটনাৰ সৃষ্টি হ'ব পাৰে বুলি ভাবিয়েই কেন্দ্ৰীয় গৃহ দপ্তৰে তেওঁক লগে লগে অসমলৈ অনাৰ পৰিকল্পনা ইতিমধ্যে প্ৰস্তুত কৰিছে। চাৰি খালিস্তানী ইতিমধ্যে ডিব্ৰুগড়ত আছে, কিন্তু অমৃতপাল সিঙক যদিহে গ্ৰেপ্তাৰ হয় অমৃতপাল সিং, তেতিয়াহ'লে ডিব্ৰুগড় নহয় অসমৰ আন এটা অঞ্চলত তেওঁক ৰখাৰ পৰিকল্পনা গ্ৰহণ কৰা হৈছে। আৰু এনেকৈ এতিয়া এই মুহূৰ্তত যোৱা 12 ঘণ্টা জুৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সাংঘাতিকভাৱে চৰ্চাত আছে আৰু অসমত খালিস্তানীৰ বিষয়টো সমগ্ৰ ৰাষ্ট্ৰজুৰি চৰ্চা ইতিমধ্যে আৰম্ভ হৈছে।